এজোপাই হ'ল দ্বিতীয় জোপা বাস বেঙেনা গছ। হেল্ল' গাইছ, নমস্কাৰ। আজি আপোনালোকক বিশেষ ভিডিঅ' এটা লৈ আহিলোঁ। নতুন বছৰৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু হেপী নিউ ইয়েৰ। আপোনালোকক আজি দেখুৱাবলৈ গৈ আছোঁ দ্বিতীয়জোপা বাস বেঙেনা গছ। আমাৰ কৰঙা গাঁৱত এজোপা পচালে আৰু কি ধৰণে কৰিলে তাকে দেখুৱাব আৰু দাদাই ক'ব। আপোনালোকে ভিডিঅ'টো চাই যাব, ভাল লাগিলে চবকে শ্বেয়াৰ কৰিব। আৰু নতুন এজোপা বাস বেঙেনা গছ, নতুন মানে দ্বিতীয়জোপা বাস বেঙেনা গছ, আৰু অসমৰ কাৰণে গৌৰৱ, ভাৰতৰ কাৰণেও গৌৰৱ। আৰু এই প্ৰজাতি গছটো চীন দেশতহে পোৱা যায়। এনে ভাৰতত দুজোপা গছ এতিয়া হ'ল, এজোপা হ'ল বাসৰ বেঙেনা, বকতা অঞ্চলৰ নেমুগুৰি বাস বেঙেনাত আছে, আৰু এজোপা হ'লে আপোনাৰ এতিয়া কৰঙাত হ'ল, 1 নং কৰঙা। আপোনালোকে চাবলৈ গ'লে গুগলত মাৰিব পাৰে, বাস বেঙেনা বুলি মাৰিলে আপোনাৰ গোটেইখিনি হিষ্ট্ৰী আহি যাব। বাস বেঙেনা গছজোপা 580 বছৰ হ'ল, আৰু আপোনালোকে যিজোপা বাস বেঙেনাত আছে এইজোপা গছ হৈছে মাত্ৰ 4 বছৰ 3 মাহ। কেনেধৰণে পচালে, গুটি পচালে নে ডাল পচালে, আপোনালোকে চাই যাওক ভিডিঅ'টো শেষলৈকে চাই যাব, চব ডিটেইলছ গম পাব কেনেকৈ কি কৰিলে, কেনেকৈ বচালে। ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ, আজি আছোঁ কৰঙা গাঁও আৰু দ্বিতীয়জোপা বাস বেঙেনা গছ ওলালে আমাৰ কৰঙা গাঁৱত। তাকে দাদাৰ লগত পাতিম কথা, কেনেধৰণে কৰিলে, কিদৰে বচালে। আৰু এয়া দাদা, আপোনাৰ নামটো জনাব আৰু কি ধৰণে আপুনি কৰিলে তাকে কওক অলপ। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰাণজিৎ ৰাজখোৱা। মই এই কৰঙা গাঁৱৰে এজন ব্যক্তি আৰু ধৰক সৰ্বসাধাৰণতে দুৰ্গা পূজাৰ সময়তে গৈছিলোঁ মই বাসৰ বেঙেনাত। মোৰ খোলালিকিজনী দুৰ্গা বাসৰ বেঙেনা দেখাবলৈ লৈ গৈছিলোঁ আৰু সেই বিহু পূজাৰ সময়তে ডাল আনি মই ইয়াতে এই যিডোখৰ জেগাত আছে তাতেই মই পুলিটো ৰোপণ কৰিছিলোঁ, পুলি মানে ডালটো। আৰু মই তেতিয়া টকৌপাতে মই ঢাকি দি ছাঁ দি ৰাখিছিলোঁ। কিছুদিনৰ পিছত পাতবিলাক সৰি গ'ল, পকি পিনে সৰি গ'ল। তাৰ কিছুদিনৰ পিছত আকৌ দেখিলোঁ, পানী দি থাকোঁ বাৰু মাজে মাজে, ডালটো কেঁচা হৈ আছে চাওঁ, বিছ 25 দিনমান পিছত মানে ডালটো পোখা মাৰিছে, সৰু সৰু পোখা মাৰিছে, ধুনীয়া পোখা মাৰিছে। তেতিয়া দুপাত দুপাতকৈ এনেকৈ মাৰিছিলে পুলিটো, ডালটো মানে বৰ ধুনীয়াকৈ পাত মাৰিছে। তেতিয়া মাক ক'লোঁ যে পোখা মাৰিছে, গছজোপা বাচিছেচোন। তেতিয়া মই সেনেকৈ জালি দি পিনে আঁৰ দি পিনে ৰাখি দিলোঁ ধুনীয়াকৈ। পানী দি থাকোঁ এনেকৈ, মানে বিশেষ মানুহবিলাকক কোৱা জনোৱা নাছিলোঁ, ঘৰতে জানে আৰু ধৰক বাচিছে বাচিছে এনেকৈ। মই চাফ চিকুণ কৰি থাকোঁ, বন থাকিলেও বন ওলালেও মই ধুনীয়াকৈ সেই বনখিনি উঘালি থাকোঁ, বেলেগ গছি গজিবলৈ নিদিওঁ আৰু, কণ চন চফা কৰি থাকোঁ। আৰু কেতিয়াবা মানুহে জনা হ'ল এই গছজোপা যে আপোনাৰ ওচৰ আপোনাৰ ঘৰতে আছে বুলি? এই আজি 2 এবছৰ হৈছে আৰু গম পাইছে আৰু, তাৰমানে বিশেষকৈ আমাৰ গাঁৱতো বহুতে নাজানে যে মোৰ ঘৰতে এনেকুৱা এজোপা গছ আছে। আৰু গছপুলিটো সৰু হৈ থকাৰ বাবেহে মই মানে ফোকাচিং কৰা নাছিলোঁ। এতিয়া অকণমান ডাঙৰ হ'ল, তাৰপিছত হঠাতে ককাইদেউ এজন বুবু, আমতলৰ বুবু, সি ক'লে যে এইবছৰ কিবা এটা কৰি পেলাওঁ দিয়া নে বুলি ক'লে। খুব কম দিনৰ ভিতৰতে, 15 দিন নহয়েই, 10-12 দিন আৰু, 2 সপ্তাহ ধৰা, এইকেইদিনৰ সময় কম সময়ৰ ভিতৰতে পটককৈ আয়োজন এটা পাতি পেলাওঁ দিয়া বোলে, এনেকৈ এনেকৈ পাৰ্টি এটা খাম এনে বুলি ক'লত সেই মানে পাতি দিয়া হ'ল। আৰু তাৰপৰা আমাৰ হেৰি মেডিয়াও আহিলে, অৱনী দিহিঙীয়া, তেওঁ আহি মোৰ পৰা এইটো ফটো লৈ গুচি গ'ল, ভাল লাগিলে। আৰু নিউজ চেনেলটোতো দিয়া হ'ল আৰু 30 তাৰিখে প্ৰগ্ৰেম হৈছিলে, ইয়াত ধুনীয়া আয়োজন, সাংস্কৃতিক সন্ধিয়া হৈছিলে, ওচৰ আমাৰ কেইজনমান গায়ক আহিছিল, তাৰপিছত আৰু প্ৰগ্ৰেম ধুনীয়া হ'ল। আৰু এই গছজোপা ভাইৰেল কিবা কেনেধৰণে হৈছে, কিবা কোনোবাই ফটো চটো শ্বেয়াৰ কৰিলে? হয়, সেইটো মানে ভাল পাইছে আনুষ্ঠানিক হিচাপে, মানে কি হ'ল এতিয়া গছজোপা হোৱাৰ কাৰণে বহুতে মোক উৎসাহ প্ৰেৰণা যোগাইছে ভৱিষ্যতৰ কাৰণে, আগন্তুক এতিয়া নতুন বছৰৰ শুভেচ্ছা বহুতে যাচিছে। আৰু
আৰু জনাব এই গছজোপা যে বাখবেঙেনাই হয় কেনেকে গম পালে, কিদৰে কলে, আৰু আমাৰ য'ত বাখবেঙেনা গছজোপা আছে জবলা টিঙত সেয়াও মানুহ এজন আহিছিলে, কোন আহিছিলে আপোনাৰ জনাওক, কেনেদৰে কি বিচাৰ কৰিলে গছজোপা বিষয়ে? এই জবলা টিঙৰ এতিয়া ককাইদেউ বুলি ক'ব লাগিব, লক্ষী কোঁৱৰ, তেওঁ আহিলে, নিমন্ত্ৰণ জনোৱা হৈছিলে বাৰু তেওঁক, আহি পেলাই তেওঁ মোক থতমত খুৱাই দিলে প্ৰথমে আহি পেলাই, তুমি এই এইজোপা গছ বাখৰ বেঙেনা হয় নে নহয় কেনেকৈ প্ৰমাণ কৰিবা এনে বুলি ক'লে, কেনেকৈ প্ৰমাণ দিবা এনে বুলি ক'লে, তাৰপিছতে কেনেকৈ প্ৰমাণ দিম, তেওঁতো জেগাই মানুহ, গছজোপাটো সম্পূৰ্ণ তেওঁতো চিনি পায়, আমাৰ ইয়াতে হয়তো বহুতে নাজানে গছজোপা, কিছুমানে চাবলৈও যোৱা নাই হয় না নহয়। তেওঁ মানে কি হ'ল, বেগতে ভৰাই ডাল কেইটামান লৈ আহিছিলে মানুহখিনিক চিনাকি পৰ্ব কৰিবৰ কাৰণে, তাৰপিছত মোক দেখুৱাই দিলে, আকৌ যিমান মানুহ বহি আছিলে তেওঁলোককো দেখালে, দুই এটা ডাল কাঁইট আছে, হয় তিনিটা তিনিটা কাঁইট থাকে, সেইখিনি দেখুৱাই মেলি তেতিয়া মোক মানে হেণ্ডশ্বেক দিছে, মই কৈছে চবে আৰু ভাল পাইছে, হয় আৰু তেওঁলোক বহুত মোৰ ধন্যবাদ জনালোঁ সহ সন্মানাই। আৰু এজোপাই গছ, আৰু গছ এজোপাই হয়, আৰু এয়া এইবিলাক পাতবিলাক, আৰু তিনিটা ফেং মেলিছে আপোনাৰ ধৰক, এইফালে এটা এইফালে এটা, ওখটো এনে 5 ফুটমান হৈছেগৈ ওখটো, আৰু ইয়াত চাকি ধূপ ধনা জ্বলোৱা হৈছে, আৰু এইটো পাতবিলাক আপোনালোকক আগৰ ভিডিঅ'টো নাই চোৱা যদি আই বটনত দি দিম, চাই ল'ব বাখৰ বেঙেনা ওখত, জনাব আৰু কোনডোখৰ জেগাত অৱস্থিত, একে জিলালৈকে কি কি হয় কৈ দিব আপুনি, এডোখৰ জেগাডোখৰ। আমাৰ গাঁওখনৰ নাম বকতা কৰঙা, সংযোগ হৈছে আমাৰ পাৰিজাতৰ অঞ্চল, জিলা শিৱসাগৰ পাইছে। আৰু গছজোপা আপুনি দেখুৱাওক, কেইটা ডাল কেনেধৰণে কেইটা পোখা মাৰিছে? ডালৰ পোখা এতিয়া সদ্যহতে 3টা আছে, আৰু ঝপটপীয়া হৈছে, ডালকেইটা লেহুকা। আৰু বয়স কিমান দিন লাগিলে এই এনেকুৱা হ'বলৈ? এই 3টা 4 বছৰ 3 মাহ হৈছে, 4 বছৰ 3 মাহ। আপোনাৰ কোন দিনৰ ৰুইছিলে কিবা মনত আছে? আছে, শনিবাৰ আছিলে দুৰ্গা পূজা, 2016 চনে হৈছিলে, শনিবাৰ আছিলে দুৰ্গা পূজাৰ দিনা আনিছিলোঁ প্ৰথম দিনা, আৰু সেইটো দিনতে ৰোপণ কৰিছিলোঁ, আৰু সেই দুৰ্গা পূজাত অনাৰ কাৰণে মই সেই দুৰ্গা পূজাৰ সময়তে মই চাকি জ্বলাওঁ, বিশেষ পূজা পাতল বিশেষ কৰা নাই বাৰু, চাকিহে জ্বলাওঁ নিজৰ এটা নিজৰ মনৰ বিশ্বাসত। আপোনাৰ মনটো কেনেকুৱা লাগিছে গছজোপা যে বাচি আহিলে আৰু পোখা মাৰিলে ধুনীয়াকৈ? প্ৰাণ পাই উঠাৰ কাৰণে ভাল লাগিছে, আৰু ৰাইজৰো মানে বহুত মনটো ভাল পাইছে, কোনো মানে মানুহে কোনো গছজোপা জীয়াব নোৱাৰিলে, তাৰ বাবে বহুত ছাইণ্টিষ্ট আহিলে পৰীক্ষা নিৰীক্ষা কৰিলে, সেইকাৰণে মনটো ভাল লাগিছে আৰু। ভিডিঅ'টো আপোনালোকক দেখুৱালোঁ, আপোনালোকে সহযোগ কৰক আৰু ভিডিঅ'টো চবলৈ শ্বেয়াৰ কৰক যে এজোপা নতুন বাখৰ বেঙেনা হ'ল, দুই নম্বৰজোপা বাখৰ বেঙেনা বুলি ক'বলৈ গ'লে অসমৰ গৌৰৱ, অসমৰ কাৰণে গৌৰৱ, আমাৰ অঞ্চলটোৰ কাৰণে গৌৰৱ, চবৰ কাৰণে। ময়ো ভবা নাছিলোঁ যে ইমান ওচৰতে যে বাখৰ বেঙেনা গছ আৰু এজোপা ওলাইছে, মই ঘপককৈ গম পাই আহি গ'লোঁ, ভিডিঅ' এটা বনাওঁ দাদা খুন্দু কেনে কি কৰিলে, আৰু ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ লগতে চবকে শ্বেয়াৰ কৰি আপোনালোকক জনাওক, আৰু গছজোপা চাবলৈ আহিব বাখৰ বেঙেনা, আপোনালোকক মেপৰ লিংকটো দি দিম, আপোনালোকে মেপৰ লোকেশ্যনত আহি পিনি চাই ল'ব পাৰে, তাকে নমস্কাৰ, ধন্যবাদ।